হয়, আজি পহিলা বহাগ। অসমীয়াৰ হিয়াৰামতো হেঁপাহৰ ৰঙালী বিহুৰ আজি পহিলা বহাগৰ দিনা মানুহৰ বিহু। আৰু এই মুহূৰ্তত মই আহি উপস্থিত হৈছোঁ লখিমপুৰ জিলাৰ নাওবৈচাত। আৰু নাওবৈচাত এনেদৰে আচলতে জ্যেষ্ঠজনক সেৱা জনাই আশীষ লোৱা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত সামগ্ৰিক পৰিৱেশটো মোৰ সহযোগীক দেখুৱাবলৈ অনুৰোধ কৰিছোঁ। এনেদৰে আচলতে নাওবৈচাৰ এটি পৰিয়ালে এই মুহূৰ্তত জ্যেষ্ঠজনক সেৱা আগবঢ়োৱা পৰিলক্ষিত হৈছে, আশীষ লোৱা পৰিলক্ষিত হৈছে। মই সামগ্ৰিক পৰিৱেশটো দেখুৱাই আছোঁ প্ৰথম খবৰৰ দৰ্শকসকলক। এনেদৰে আচলতে আজি পহিলা বহাগৰ দিনা আচলতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালভাৱে লখিমপুৰতো লখিমপুৰৰ নাওবৈচাত জ্যেষ্ঠসকলক সেৱা জনাই আচলতে আশীষ লোৱা পৰিলক্ষিত হয়। এই মুহূৰ্তত মই নাওবৈচাৰ এটি পৰিয়ালৰ বাসগৃহত উপস্থিত আছোঁ। আৰু এনেদৰে আচলতে এই পৰিয়ালটোৱে জ্যেষ্ঠজনক প্ৰায় 97 বছৰীয়া আইতাক এনেদৰে আচলতে মূল যিগৰাকী পৰিয়ালৰ ব্যক্তি এই আইতাগৰাকীক এনেদৰে সেৱা জনোৱা পৰিলক্ষিত হৈছে আৰু আশীষ লোৱা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত সামগ্ৰিক পৰিৱেশটো দেখুৱাই আছোঁ কাৰণ ক'ব লাগিব ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালভাৱে লখিমপুৰতো আজি পহিলা বহাগৰ দিনা আচলতে যি মানুহৰ বিহু, এই মানুহৰ বিহুৰ দিনা এনেদৰে আচলতে পৰিয়ালটোৱে যি জ্যেষ্ঠজন, এই জ্যেষ্ঠজনক সেৱা আগবঢ়োৱা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত মই সামগ্ৰিক পৰিৱেশটো দেখুৱাই আছোঁ। মোৰ সৈতে আইতা আছে, 97 বছৰীয়া আইতা। মই আইতাৰ পৰা এই মুহূৰ্তত সেৱা আগবঢ়োৱা পৰিলক্ষিত হৈছে। কি ক'ব আইতা? মই আগত কেনেকৈ বিহু পালন কৰিছিলে? আগতে ভালে আছিলে, এতিয়া 4 বছৰহে এনেকুৱা হৈছে। এতিয়া খোজ কাঢ়িব নোৱাৰোঁ, হেৰি উঠি হ'ব নোৱাৰোঁ, একগতি আছোঁ আৰু। পুৰণি নাম এফাকি গাওকচোন। নাম বিহু নাম নাম হৰি নাম কেনে বিহু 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 তলি বিৰিঙা পাতে নাচনী বিহু তলি বিৰিঙা পাত বিহু থাকে মানা বিহুকে বিনা বি বিহু গ'লে বিনা বিদনা আকৌ নাই পাৰি দিব খোৱাৰ বিচনা খোৱাৰ বিচনা। ধন্যবাদ জ্ঞাপন কৰিছোঁ। মোৰ সৈতে এই বাসগৃহৰ আৰু অন্যান্য লোক আছে, মই তেখেতসকলৰ পৰা দুআষাৰ মন্তব্য ল'বলৈ যত্ন কৰিম। পোনপ্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ। আপুনি বৰপুত্ৰ, কি ক'ব আজি পহিলা বহাগৰ দিনা সেৱা আগবঢ়াত? হয়, আজি পহিলা বহাগ, আজি আমাৰ মানুহৰ বিহু। আমাৰ পৰিয়ালটোৰ 4 ককাই ভাইৰ ভিতৰত এতিয়ালৈকে বৌতি 97 বছৰ বয়সত তেখেত জীৱিত হৈ আছে। আৰু তেখেতৰ আমি বিহুৰ দিনাখন, নতুন বছৰৰ দিনাখন আমি পুত্ৰ নাতি সকলোৱে মিলি, পুত্ৰ নাতি সকলোৱে তেখেতক আমি শ্ৰদ্ধা জনাওঁ আৰু সেৱা জনাওঁ। আজি তদনুৰূপ আমি এইবাৰো পৌ বোৱাৰী নাতি নতিনী যি আছে সকলোটি আহি তেখেতক সেৱা জনাবৰ কাৰণে আমি উপস্থিত হৈছোঁ। আমি সকলোতে তেখেতক সেৱা জনাইছোঁ। আমাৰ ইয়াৰ লক্ষ্যক আগন্তুক দিনত যাতে আমাৰ মাতৃ যাতে আৰু 4 কমেও জীয়াই থাকক, শতায়ু যাতে হয়, এইখিনি আশা কৰি তেখেতৰ ওচৰত ভগৱন্তৰ চৰণত আমি প্ৰাৰ্থনা জনাইছোঁ, তেখেতৰ সুস্বাস্থ্য কামনা কৰিছোঁ। হয়, এনেদৰে আচলতে লখিমপুৰৰ নাওবৈচাত এই পৰিয়ালটোৱে জ্যেষ্ঠজনক, কনিষ্ঠসকলে জ্যেষ্ঠজনক সেৱা আগবঢ়াই আশীষ লোৱা পৰিলক্ষিত হৈছে পহিলা বহাগৰ দিনা।